কি খবৰ সকলোৰে আহি সকলোৰে আৰু আজি থাৰ্ড ডে মামাৰ ঘৰতে এয়া আৰু আজি আছে পূজা তাৰ কাৰণে এয়া মালা গাঁঠি আছো মই চাওক এইডাল মালা গাঁঠি আছোঁ কাৰণ দুডাল মালা গাঁঠিম আৰু মানুহ আহিব পূজাৰী আহিব পূজা কৰিব তো আজি কি কি হয় পূৰা দেখাই আছোঁ আৰু আজি ঘৰতো যোৱা কথা আছে আমাৰ তো চাওঁ টাইমেৰে মিলেনে নিমিলে যদি মিলে ঘৰ গুচি যাম ত' আপোনালোকে গম পাই থাকিব ভিতৰতো চাই থাকিলে আজি বহুত পাৰ ধামা হ'ব একদম মানে তো চাই থাকোঁ দেই এয়া দেউ আহি পাই গ'ল আৰু দেউৰ লগত মইও অকনমান হেল্প কৰি দি আছিলো পূজাৰ কৰি আগবঢ়োৱা আৰু সেন্দুৰে আৰু এইটো হৈছিলে কি মানে মই যিখন গামোচা গলত লৈ আছিলো আইতাৰ ভাল লগা নাই সেইকাৰণে আইতাই নতুনকে গামোছা এখন আনি মোক সেইখন দি দিছিলে মামাৰ গাড়ীখনৰ নাম আহিছে ক আৰু ঘৰে কৰো ঘৰ মামা কি কৈছে নামটো লৰা মানুহৰ নাম কি কৈছিলে প্ৰথমতে কুলি আৰু দ্বিতীয় থাকিল চন্দ্ৰ দ্বিতীয় চন্দ্ৰটো শুভকাৰক হৈ আছে দ্বিতীয় চন্দ্ৰই কি কৰি আছিল শুক্ৰক দেখা পাই আছিল ইউটিউব সফল দি আছিল তাৰপিছত থাকিল তৃতীয় থাকিল বৃহস্পতি তৃতীয় বৃহস্পতি কেন্দ্ৰত থাকিল আৰু সংস্কাৰীপতি কেন্দ্ৰত থকাৰ কাৰণে ইউটিউব সফল দি আছিল পঞ্চথপটি আৰু পঞ্চমপতি শনি চৌথপটী আৰু পঞ্চমপতি শনি পঞ্চমত থাকিল পঞ্চমত থাকিলে শনীয়ে পুনৰ দৃষ্টি দিছে সেইকাৰণে এই শনিৰ অলপমান ক্ষণ এটা আছে শনিৰ কাৰণে তোমালোকে অলপমান সদায় নাই নাই ৰূপালী আছে ৰূপালী আছে অলপ দুখ কিন্তু এই শনিটো কি কৰিছে বৃহস্পতিয়ে আগবাঢ়িব দিয়া নাই যিমানখিনি আছে যিমানখিনি বেয়া প্ৰভাৱ দিম বুলি ভাবিছে সেইখিনি দিব পৰা নাই কাৰণ কেন্দ্ৰ বৃহস্পতিটো এইটো খুব ভাল লাগিছে ৰাখিটো হ'ল বিশ্বিক ৰাখি লগ্নত আহিল তোলা ৰাখি নৈক্ষেত্ৰটো হ'ল অনুৰাধাটো ক্ষেত্ৰ এইটো ভাল এইটো সৌম তাৰপিছত গ্ৰন্টো হ'ল দেৱগণ ব্ৰাহ্মণ বৰ্গী বৰ্গটো হ'ল অহি বৰ্গ আৰু থাকিল অস্থিটো হ'ল মৃগ অস্থি বুলি কৈছিল অস্থিটো কি কৰিলে মৃগ মানে অ দৌৰিব বহুত দৌৰিব পাৰে বহুত দৌৰিব পাৰে তাৰপিছত এতিয়া এইখন গাড়ীৰ কাৰণে আমি পূজা কৰিম আমাৰ ইঞ্জিন খুলি ইঞ্জিন মানে আমাৰ ইঞ্জিনত পূজা কৰিব আমাৰ ইঞ্জিনত পূজা কৰিব আমাৰ গাড়ীত মিঠাই খাবৰ কাৰণে ৰেডি গাড়ী আজি আমাৰ খাব আৰু পূজা কৰিব কাৰণে ৰেডি আৰু এয়া হ'ল দেৱে মোক কৈছিলে গাড়ীখন চুই কেনে সেৱা কৰিবৰ কাৰণে তো মই সেৱা কৰি আছিলো দেৱে গাড়ীখনৰ চাৰিওফে পূজা কৰি আছিলে ধুনীয়াকে তাৰপিছত এয়া গাড়ীখনক মই আৰতি কৰি আছিলোঁ ধুন আৰু মই একেলগে আৰতি কৰি আছিলোঁ আপোনালোকে ভাবিছে চাগে গুণু বেটাক লৈ কেনে কিয় মই চাৰিওকাষে ঘূৰি আছোঁ মানে পূজা কৰি আছোঁ তাক গুণু বেটাক লৈ কেনে একচুৱেলি ভাগিন বহুত মানে আমাৰ কাৰণে মানে বহুত ভাগ্যৱান মানে আমি তো আৰু মই ভাবোঁ যে যা যা ভাগিন যোনে যোনে নাপায়ে ন তো ইমান মৰমলগা ভাগিন এটা পাইছোঁ তো ভাগিনক লৈ কেনে মানে পূজা কৰিছিলোঁ আৰু ভাগিনৰ আশীৰ্বাদ পালে আৰু কি লাগে একোৱেই নালাগে ন তো মই ভাগিনক লৈ কেনে এনেকৈ পূজা কৰি আছিলোঁ আৰু এতিয়া আমাৰ গাড়ীয়ে খাব মিঠাই ধুনীয়াকৈ মিঠাই খাব চাব হা আপোনালোকে এইয়া আৰু আমাৰ গাড়ীয়ে মিঠাই খাই দিলে তাৰপিছত পূজা পাতল কৰি কিনে সকলোকে বিদায় দিলোঁ এয়া ককা আৰু আইতা বিদায় দি কিনে আমি ঘৰমুৱা হ'লোঁ আৰু নাজানো মোৰ কিবা হৈছিলে কেমেৰাটো ভইচটো একেবাৰে অফ হৈ আছে ভইচটো অহা নাছিলে যাৰ কাৰণে মই ভইচ অভাৰ কৰিব লগা হৈছে এয়া গোটেইকেইটা আমি ধুনীয়াকৈ গাড়ীত বহি ললো ঘৰত যাবৰ কাৰণে ঘৰত মানে ফাৰ্ষ্ট যাম আমি এতিয়া সৰু মাহীৰ ঘৰত যাম সৰু মাহী মাতিছিলে বহুত খালি খালি লাগি যাব আজি এয়া আমি আৰু মই আগত বহি লৈছো দিয়া নিদিয়া এতিয়া সৰু মাহীৰ ঘৰত একদম সৰু মাহীৰ ঘৰ ঘৰ বনাই আছে আৰু এইপিনে বোলে আৰু ঘৰ আছিলে ঘৰ বনাই আছে চাওক বাপৰে বম ডাঙৰে কি পাইছে চাওকচোন চাওকচোন ধুন ধোন মাহী ঠাণ্ডা দিছে ধুনীয়াকে আমাৰ সৰু মাহী আৰু চাণ্ডা মাহী যোৱাৰ পৰা